জুবিনৰ লাণ্ডিঙৰ অভিজ্ঞতা। ছ'চিয়েল মিডিয়াত জুবিনে বৰ্ণালে লাণ্ডিং যাত্ৰা। গায়ক জুবিনৰ প্ৰতিবাদী কণ্ঠত মোহিত প্ৰতিগৰাকী দৰ্শক শ্ৰোতা। বুকে প্রেম মনে আশা নিভে যায়, এই পথে আজও আছি একই সাথে। কিন্তু এইবার গায়ক নহয়, বৈপ্লবিক কবি রূপত জুবিন। জুবিনের কলমের কাপেরে নিগড়িল প্রতিবাদী ভাষা। ওয়াটার মূল প্রতিবাদী সত্তার পরিধি তহতে বুঝি না পাবি। মই নদীৰ পৰা সাগৰলৈ যাব পাৰো, সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰো, মাথো মোৰ ৰং সলনি হ'ব। মাথো ইমানেই নহয়, জুবিনে লিখিছে পানীর সোয়াদ সলনি হব, পারে পারে এরি থই যাম অকল বালি বালি আর বালি। নগাঁওর পৰা লামডিঙলৈ যোৱাৰ পথত জুবিনে লিখিছিল এই কবিতাটি। 20 তারিখে লামডিঙত সংগীতানুষ্ঠান করে উভতি আহি ফেসবুক পোস্টযোগে জুবিনে প্রকাশ করিলে লামডিঙৰ অভিজ্ঞতার কথা। সমাজৰ একাংশ অপশক্তিৰ খৰযন্ত্ৰৰ সত্ত্বেও লামডিঙত আমি মধুৰ সময় কটালোঁ। এই বৰ্ণিল অভিজ্ঞতা মোৰ লগতে মোৰ সকলো সদস্যৰ সদায় স্মৰণীয় হৈ থাকিব। তেওঁলোকৰ মৰম ভাতৃত্ববোধৰ আচৰণে মোৰ অন্যতম প্ৰেৰণা শক্তি। আমি একতাৰ পক্ষত থিয় দিওঁ আহক, কোনো অপশক্তিয়ে আমাক বিভক্ত কৰিব নোৱাৰে। জুবিনে প্ৰশংসা কৰিলে অসম আৰক্ষীকো। যুক্তি তর্ক আন্দোলনের পৰা সদায় দূরৈ জুবিন। এনেদরে গীত কবিতার মাধ্যমেৰে নিজৰ প্ৰতিবাদী সত্তাক অটুট ৰাখিছে জুবিনে। পল্লবী বৰৰ ৰিপৰ্ট, প্ৰাগ নিউজ, গুৱাহাটী।